জব নিউজৰ সম্পূৰ্ণ এপিসোডলৈ আপোনালোকক স্বাগতম জনাইছো য'ত আমি আলোচনা কৰো সপ্তাহটোত অহা সকলোবোৰ লেটেষ্ট জব নটিফিকেশনৰ বিষয়ে একেলগে সকলো এই সপ্তাহৰ ফাৰ্ষ্ট নটিফিকেশন আহিছে গুৱাহাটী হাই কোৰ্টৰ পৰা পোষ্টৰ নাম হৈছে আসাম জুডিচিয়েল সাৰ্ভিস গ্ৰেড 1 টোটাল পোষ্ট আহিছে এবাৰ 12টা আৰু দৰমহা আপোনালোকৰ 1,44,840 টকাৰ পৰা 1,94,660 টকাৰ ভিতৰত কোৱালিফিকেশন বিচাৰিছে ডিগ্ৰী ইন ল আৰু আপোনালোকৰ বয়স 35 পৰা 45 ভিতৰত হ'ব লাগিব আছে এজ ৰিলেক্সেশন এজ পাৰ গভৰ্ণমেণ্ট ৰুল এক্সপেৰিয়েন্স বিচাৰিছে এডভোকেট হিচাপে কাম কৰাৰ 7 বছৰ এপ্লিকেশন ফিজৰ ফালে আগবাঢ়িছো এসসি এসটি পে কৰিব লাগিব 500 টকা পিডব্লিউডি নালাগে কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব বাকি সকলোৱে পে কৰিব লাগিব 1000 টকা এপ্লিকেশন ফিজ যি আপোনালোকে অনলাইন থৰে পেমেন্ট কৰিব পাৰিব এপ্লাই আপোনালোকে অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব অনলাইন মন্দিব ষ্টাৰ্ট হ'বলৈ গৈ আছে 29 অক্টোবৰৰ পৰা আৰু এপ্লাই কৰা লাষ্ট ডেট হৈছে 17 নৱেম্বৰ পেমেন্ট আপোনালোকে কৰি থাকিব পাৰিব 19 নৱেম্বৰলৈ হৈছো সপ্তাহৰ নেক্সট নটিফিকেশনৰ ফালে কয়েল ইণ্ডিয়া লিমিটেডৰ পৰা মুকলি হ'ল মেনেজমেন্ট ট্ৰেইনিৰ পোষ্ট টোটাল পোষ্ট আহিছে 640টা ইয়াতে মাইনিঙত আছে 263টা সিভিলত আছে 91টা ইলেক্ট্ৰিকেলত আছে 102টা মেকানিকেলত আছে 104টা সিস্টেমত আছে 41টা ইএনটিত আছে 39টা পোষ্ট ট্ৰেইনিঙৰ সময়ত আপোনালোকৰ গ্ৰেড পে হ'ব 50,000 পৰা 1,60,000ৰ ভিতৰত ট্ৰেইনিং সাকসেসফুলি কমপ্লিট কৰি লোৱাৰ পিছত 60,000 পৰা 1,80,000ৰ ভিতৰত হ'ব আৰু বেসিক পে হ'ব 60,000 টকা ইয়াতে বয়স আপোনালোকৰ 30ৰ ওপৰত হ'ব নোৱাৰিব আছে এজ ৰিলেক্সেশন এজ পাৰ গভৰ্ণমেণ্ট ৰুল এপ্লাই কৰিবলৈ কাৰণে আপোনালোকে গেটৰ এপিয়াৰিং হ'ব লাগিব আৰু কোৱালিফিকেশন ইয়াতে উল্লেখ কৰি দিছে ডিসিপ্লিন ওয়াইজ মাইনিং সিভিল ইলেক্ট্ৰিকেল মেকানিকেল সিস্টেম ইএনটি ডিগ্ৰী হলে এপ্লাই কৰিব পাৰিব ৰিলেটেড ফিল্ডত ইয়াতে এপ্লিকেশন ফিজ আপোনালোকে পে কৰিব লাগিব জেনেৰেল ওবিসি ইডব্লিউএছ 1,180 টকা এসএসটি পিডব্লিউডি কয়েল ইণ্ডিয়া লিমিটেডৰ পৰা এমপ্লয়ি এপ্লাই কৰিলে কোনো ধৰণৰ এপ্লিকেশন ফিজ পে কৰিব নালাগে এপ্লাই আপোনালোকে অনলাইন কৰিব পাৰিব ইয়াৰ এপ্লাই ষ্টাৰ্ট হ'বলৈ গৈ আছে 29 অক্টোবৰৰ পৰা আৰু এপ্লাই কৰা লাষ্ট ডেট হৈছে 28 নৱেম্বৰ এই সপ্তাহৰ নেক্সট নটিফিকেশন আহিছে আসাম লেজিসলেটিভ এছেম্বলিৰ পৰা পোষ্টৰ নাম হৈছে ইংলিছ ৰিপৰ্টাৰ গ্ৰেড 2 টোটাল পোষ্ট আহিছে এটা আৰু এই পোষ্টটো হৈছে আনৰিজাৰ্ভ পে স্কেল 22,000 পৰা 97,000ৰ ভিতৰত আৰু গ্ৰেড পে 9,400 টকা কোৱালিফিকেশন বিচাৰিছে বেষ্টৰ ডিগ্ৰী এনি ডিসিপ্লিন আৰ্টছ সায়েন্স কমাৰ্চ আপুনি যিকোনো হ'ব পাৰে ইয়াতে পাৰ্চেন্টেজ বিচাৰিছে 50 জেনেৰেল ওবিসি এমবিসি কাৰণে এসএসটিপি কাৰণে হৈছে 45 আৰু এসটিএইচৰ কাৰণে হৈছে 40% এটা আপোনালোকৰ ষ্টেনোগ্ৰাফাৰৰ সাৰ্টিফিকেটও থাকিব লাগিব 120 ৱৰ্ড পাৰ মিনিট আপোনালোকে টাইপিং কৰিব পৰা হ'ব লাগিব মিনিমাম বিচাৰিছে ছমহীয়া ডিপ্লোমা বা সাৰ্টিফিকেট কম্পিউটাৰ এপ্লিকেশনৰ নেক্সট ষ্টেনোগ্ৰাফাৰ গ্ৰেড 2 ই টোটাল পোষ্ট আহিছে এটা স্কিল সেম 22,000 পৰা 97,000ৰ ভিতৰত আৰু গ্ৰেড পে 9,400 টকা কোৱালিফিকেশন ডিগ্ৰী বিচাৰিছে এনি ডিসিপ্লিন আৰ্টছ সায়েন্স কমাৰ্চ আপুনি যিকোনো হ'ব পাৰে পাৰ্চেন্টেজ বিচাৰিছে জেনেৰেল ওবিসি এমবিসি কাৰণে 50 এসসি এসটিপি কাৰণে 45 আৰু এসটিএইচৰ কাৰণে 40 হলি আপোনালোকে এপ্লাই কৰিব পাৰিব এটা সাৰ্টিফিকেট বিচাৰিছে ষ্টেনোগ্ৰাফি 120 ৱৰ্ড পাৰ মিনিট আপোনালোকে টাইপিং কৰিব পৰা হ'ব লাগিব আৰু এটা ছমহীয়া ডিপ্লোমা বিচাৰিছে কম্পিউটাৰ এপ্লিকেশনৰ লেংগুৱেজ ৰিপৰ্টাৰ গ্ৰেড 2 টোটাল পোষ্ট আহিছে এটা আৰু এই পোষ্ট হৈছে আনৰিজাৰ্ভ পে স্কেল 22,000 পৰা 97,000ৰ ভিতৰত আৰু গ্ৰেড পে 9,400 টকা কোৱালিফিকেশন বিচাৰিছে বেষ্টৰ ডিগ্ৰী এনি ডিসিপ্লিন আৰু পাৰ্চেন্টেজ সেম আগৰ দৰে ষ্টেনোগ্ৰাফাৰো বিচাৰিছে 100 ৱৰ্ড পাৰ মিনিট আৰু ইংলিছত আপোনালোকে টাইপিং কৰিব পৰা হ'ব লাগিব সমহীয়া ডিপ্লোমা সাৰ্টিফিকেট বিচাৰিছে কম্পিউটাৰ এপ্লিকেশনৰ টিপি কৰিব পৰা হ'ব লাগিব আসামিজ লেংগুৱেজত পোষ্টৰ নাম হৈছে এলডি এসিস্টেন্ট টোটাল পোষ্ট আহিছে এটা আৰু এই পোষ্ট হৈছে আনৰিজাৰ্ভ পে স্কেল আপোনালোকৰ 14,000 পৰা 17,000ৰ ভিতৰত আৰু গ্ৰেড পে 8,700 টকা কোৱালিফিকেশন বিচাৰিছে বেষ্টৰ ডিগ্ৰী এনি ডিসিপ্লিন আৰ্টছ সায়েন্স কমাৰ্চ আপুনি যিকোনো হ'ব পাৰে ইয়াতে পাৰ্চেন্টেজ বিচাৰিছে 50 ওবিসি এমবিসি এসটিপি কাৰণে 45 আৰু এসটিএইচৰ কাৰণে বিচাৰিছে 40 ৱৰ্ড পাৰ মিনিট এটা বিচাৰিছে ছমহীয়া ডিপ্লোমা বা সাৰ্টিফিকেট কম্পিউটাৰ এপ্লিকেশনৰ নেক্সট পোষ্টৰ নাম হৈছে ট্ৰান্সলেটৰ টোটাল পোষ্ট আহিছে এটা আৰু এই পোষ্টটো হৈছে আনৰিজাৰ্ভ পে স্কেল 14,000 পৰা 17,000ৰ ভিতৰত আৰু গ্ৰেড পে 8,700 টকা কোৱালিফিকেশন বিচাৰিছে বেষ্টৰ ডিগ্ৰী এনি ডিসিপ্লিন আৰ্টছ সায়েন্স কমাৰ্চ আপুনি যিকোনো হ'ব পাৰে জেনেৰেল ওবিসি এমবিসি কাৰণে হৈছে 50 ৱৰ্ড পাৰ মিনিট এসসি এসটিপি কাৰণে হৈছে 45 আৰু এসটিএইচৰ কাৰণে 40 হলি আপোনালোকে এপ্লাই কৰিব পাৰিব ইয়াতে সমহীয়া ডিপ্লোমা বা সাৰ্টিফিকেট বিচাৰিছে কম্পিউটাৰ এপ্লিকেশনৰ বেসিক কম্পিউটাৰ নলেজ আপোনালোকৰ থাকিব লাগিব ৱৰ্ড এক্সেল পাৱাৰ পইণ্ট আপোনালোকে ভালদৰে জানিব লাগিব নেক্সট পোষ্টৰ নাম হৈছে টাইপিষ্ট টোটাল পোষ্ট আহিছে 3টা ইয়াতে আনৰিজাৰ্ভৰ কাৰণে আছে 2টা এসটিএইচৰ কাৰণে আছে এটা পোষ্ট পে স্কেল 14,000 পৰা 17,000ৰ ভিতৰত আৰু গ্ৰেড পে 8,700 টকা কোৱালিফিকেশন হাই সেকেন্ডাৰী পাস বিচাৰিছে আৰ্টছ সায়েন্স কমাৰ্চ আপুনি যিকোনো হ'ব পাৰে ইয়াতে পাৰ্চেন্টেজ বিচাৰিছে 45 জেনেৰেলৰ কাৰণে আৰু এসটিএইচৰ কাৰণে 40 হলে এপ্লাই কৰিব পাৰিব লগতে বিচাৰিছে ডিপ্লোমা বা সাৰ্টিফিকেট কম্পিউটাৰ এপ্লিকেশনৰ ডিটিপি নলেজ আপোনালোকৰ থাকিব লাগিব ইংলিছ আৰু অসমীয়া দুইটাতে ডিটিপি কৰিব পৰা হ'ব লাগিব টাইপিষ্ট বড়ো লেংগুৱেজ সেল টোটাল পোষ্ট আহিছে এটা আৰু এই পোষ্ট হৈছে আনৰিজাৰ্ভ স্কেল 14,000 পৰা 17,000ৰ ভিতৰত আৰু গ্ৰেড পে 8,700 টকা
কোৱালিফিকেশ্যন বিচাৰিছে হাই সেকেন্ডাৰী পাছ বড়ো ল্যাঙ্গুৱেজত আপোনালোকে কৰা হ'ব লাগিব সমহীয়া ডিপ্লোমা বা সাৰ্টিফিকেট বিচাৰিছে কম্পিউটাৰ এপ্লিকেশ্যনৰ ডিটিপি কৰিব পৰা হ'ব লাগিব বড়ো ল্যাঙ্গুৱেজত আৰু ইয়াৰ কাৰণে সাৰ্টিফিকেট আপোনালোকে দিব লাগিব বয়স আপোনালোকৰ 21 ৰ পৰা 40 ৰ ভিতৰত হ'ব লাগিব আছে এজ ৰিলেক্সেশ্যন এজ পাৰ গভৰ্নমেণ্ট ৰুল ইয়াতে ওবিসি এমবিসি পাব 3 বছৰ এসসি এসটি পিএসটি এইচ পাব 5 বছৰ এজ ৰিলেক্সেশ্যন How to apply কেনেদৰে আপোনালোকে এপ্লাই কৰিব এপ্লাই কৰিব পাৰিব আসাম লেজিসলেটিভ এছেম্বলিৰ অফিচিয়েল ৱেবছাইটৰ পৰা কৰিব পাৰিব অনলাইন এপ্লাই মন্দিৰ এপ্লাই কৰাৰ সময়ত আপোনালোকে আপলোড কৰিব লাগিব এজ প্ৰুফ সাৰ্টিফিকেট মেট্ৰিকৰ আপোনালোকে এডমিট কাৰ্ড ইউজ কৰিব পাৰে মাৰ্কশিট এণ্ড সাৰ্টিফিকেট কাষ্ট সাৰ্টিফিকেট আৰু এনওসি সাৰ্টিফিকেট যদি হে আপোনালোকে কোনো ডিপাৰ্টমেণ্টত চাকৰি কৰি আছে এজন কেণ্ডিডেটে এটা পোষ্টত এপ্লাই কৰিব পাৰিব এপ্লাই ষ্টাৰ্ট হৈছে 28 অক্টোবৰৰ পৰা মানে আজিৰে পৰা আৰু এপ্লাই কৰা লাষ্ট ডেট হৈছে 18 নৱেম্বৰ সকলো আজি এই ভিডিঅটো চাই আপোনালোকে কেনে পালে প্লিজ কমেণ্টত জনাব যদি ভাল পাইছে লাইক কৰক কমেণ্ট কৰক কিবা ৰিকুৱেষ্ট থাকিলে কমেণ্টত লিখিব পাৰে লগতে শ্বেয়াৰ কৰিব নাপাহৰিব যিসকল ফ্ৰেণ্ডে মোৰ ভিডিঅ এতিয়ালৈকে চাব পৰা নাই নেক্সট সোমবাৰে আকৌ বাৰ লগ পাম এনে ধৰণৰ লেটেষ্ট জব নটিফিকেশ্যনৰ সৈতে ভিডিঅটো চোৱাৰ বাবে ধন্যবাদ জয় আই অসম